Assamese Educator আজিৰ নতুন ভিডিঅলৈ সম্বন্ধভাৱে স্বাগতম জনাই আজিৰ ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো। বাতিল কৰা হৈছে CBSEৰ দাদক আৰু দশম শ্ৰেণীৰ পৰীক্ষা। কোভিড সৃষ্টি পৰিবেশৰ বাবে স্থগিত দিয়া হৈছে CBSEৰ দশম আৰু দাদক শ্ৰেণীৰ পৰীক্ষাত এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। কোভিড সৃষ্টি পৰিবেশৰ বাবে বাতিল কৰা হৈছে CBSEৰ দশম আৰু দাদক শ্ৰেণীৰ পৰীক্ষা। পৰৱৰ্তী যি সিদ্ধান্ত 1 জুনৰ পাছত লোৱা হ'ব CBSEৰ দাদক আৰু দশম শ্ৰেণীৰ পৰীক্ষাৰ সংক্ৰান্তত CBSEৰ দাদক আৰু দশম শ্ৰেণীৰ পৰীক্ষা ইতিমধ্যে বাতিল কৰা হৈছে। এই সিদ্ধান্ত কিছু সময় পূৰ্বে ঘোষণা কৰিছে CBSEৰ তৰফৰ পৰা আৰু সমগ্ৰ দেশজুৰি এতিয়া যিটো সময়ত দেখা গৈছে কোভিড সৃষ্টি পৰিবেশৰ দ্বিতীয় ঢৌ আহিছে, কোভিডৰ দ্বিতীয় ঢৌ আহিছে আৰু সেই ঢৌত বিশেষকৈ উত্তৰ ভাৰতৰ ৰাজ্যসমূহত ব্যাপক হাৰত সংক্ৰমণ দেখা গৈছে আৰু তাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু কেন্দ্ৰীয় চৰকাৰে CBSEৰ দ্বাদশ আৰু দশম শ্ৰেণীৰ পৰীক্ষাসমূহ স্থগিত দিছে আৰু পৰৱৰ্তী যি সিদ্ধান্ত 1 জুনৰ পাছত ঘোষণা কৰিব, 1 জুনৰ পাছৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰি 1 জুনৰ পাছত সিদ্ধান্ত ঘোষণা কৰা হ'ব যে কেতিয়া অনুষ্ঠিত কৰা হ'ব CBSEৰ পৰীক্ষাসমূহ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি জনাই আছো, সেই খবৰ যে CBSEৰ দ্বাদশ আৰু দশম শ্ৰেণীৰ পৰীক্ষা ইতিমধ্যে স্থগিত দিয়া হৈছে। কেন্দ্ৰীয় চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে, কোভিড সৃষ্টি পৰিৱেশৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু দেখা গৈছে যে বিগত কেইবা সপ্তাহ ধৰি কোভিডৰ দ্বিতীয় ঢৌৱে ব্যাপক হাৰত জোকাৰি গৈছে সমগ্ৰ উত্তৰ ভাৰত, বিশেষকৈ মহাৰাষ্ট্ৰ, কেৰালাকে আদি কৰি কেইবাখনো ৰাজ্যত এতিয়া ব্যাপক হাৰত সংক্ৰমণ দেখা গৈছে। প্ৰায় প্ৰতিদিনে মহাৰাষ্ট্ৰত 50,000তকৈ অধিক লোক আক্ৰান্ত হৈছে কোভিডত আৰু তাৰ পাছতে এতিয়া এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু ইতিমধ্যে বিগত 24 ঘণ্টা কালিৰ দিনটোত দেখা গৈছিল 1,85,000তকৈ অধিক লোক আক্ৰান্ত হৈছিলে কোভিডত আৰু তাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু ইতিমধ্যে যিহেতু কেইবাখনো ৰাজ্যৰ বিদ্যালয় শিক্ষানুষ্ঠানসমূহ বন্ধ কৰি দিয়া হৈছিলে আৰু তাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। CBSEৰ অনাগত যি পৰীক্ষাসমূহ আছিলে দ্বাদশ আৰু দশম শ্ৰেণীৰ পৰীক্ষা, সেই দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা ইতিমধ্যে স্থগিতাদেশ দিয়া হৈছে আৰু পৰৱৰ্তী যি সিদ্ধান্ত 1 জুনৰ পাছত ঘোষণা কৰিব। ইয়াত এই মুহূৰ্তত এটা ডাঙৰ খবৰ, কোভিডৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে।